ধন এজাৰৰ মাজে মাজে এটা মন পৰখা যাত্ৰা। এজাৰ ফুলে ঢাকি ধৰিছে পথটো। এডাল সৰল ৰেখাৰ দৰেই লগা পথটোৰ দুয়োকাষে কেৱল সেউজীয়া আৰু সেউজীয়া। এটা মন পৰখা দৃশ্য, কিন্তু এয়া অতীত, ৰুহ বৰ্তমান। এয়া আজিৰ দৃশ্য। পথৰ কাষত নাই ফুলা এজাৰ, নাই সেউজীয়া আৱৰণ। পথটো চাৰিলেন যুক্ত কৰাৰ বাবে কাটি পেলোৱা হৈছে বহু পুৰণি গছবোৰ। এজাৰৰ লগতে কটা গল আন বহু মূল্যৱান গছ। এই দৃশ্য জোনাইৰ। এফালে অমৃত বৃক্ষ আন্দোলন, আনফালে উন্নয়নৰ নামত বন ধ্বংস। স্ববিৰোধী কাৰ্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আছুৰ উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যই। এই গোটেই কথাটোৱে হ'ল এটা পৰস্পৰ বিৰোধী কথা। এফালে অমৃত বৃক্ষৰ অভিযান, এফালে আকৌ গছ কটাৰ অভিযান, এটা পৰস্পৰ বিৰোধী গোটেই কামটো। আৰু এইটো কথা ঠিক যে আমি উন্নয়ন আমি বিচাৰোঁ, কিন্তু উন্নয়ন আৰু প্ৰকৃতি ৰক্ষা এই কথাটোত ভাৰসাম্য থাকিব লাগিব। এই দুটা কথা যদি ভাৰসাম্যহীনভাৱে যদি যায়, তেতিয়াহ'লে এই কথাটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। সেইকাৰণে এইটো চৰকাৰৰ দায়িত্ব। আমি উন্নয়ন লাগে, আমাক ৰাস্তাটো লাগে, কিন্তু একে সময়তে আমি প্ৰকৃতি ৰক্ষা হোৱাটো বিচাৰোঁ। গতিকে অমৃত বৃক্ষৰ অভিযান হৈছে, ভাল কথা, ৰাইজে দেখি আছে। কিন্তু অমৃত বৃক্ষ অভিযানৰ কৰি থকাৰ সময়ত আকৌ হাজাৰ হাজাৰ গছ কাটিব খোজে, এইটো পৰস্পৰ বিৰোধী কথা, এইটো বেয়া কথা। ধেমাজি জিলাৰ কুলাজানৰ পৰা জোনাইৰ আয়নলৈ 515 নং ৰাষ্ট্ৰীয় ঘাইপথ 4 লেন যুক্ত কৰাৰ বাবে ইতিমধ্যে আৰম্ভ হৈছে কাম। কিন্তু গছবোৰ বচাবৰ বাবে প্ৰশাসনে কোনো চেষ্টা নকৰাৰ অভিযোগ উঠিছে। উন্নয়ন লাগে, কিন্তু উন্নয়নৰ নামত এনে ধ্বংস সহজে মানি ল'ব পৰা নাই ৰাইজে। একেই দৃশ্যৰে অৱতাৰণা হ'বলৈ গৈ আছে ছয়গাঁৱত। 17 নং ৰাষ্ট্ৰীয় ঘাইপথ 4 লেন কৰাৰ বাবে হাজাৰ হাজাৰ গছ কটাৰ পৰিকল্পনা কৰিছে। ইতিমধ্যে কাটিবলগীয়া গছত নম্বৰ উঠিছে। শ বছৰ পুৰণি গছসমূহ কটাৰ পৰিকল্পনাক লৈ মৰ্মাহত হৈ পৰিছে আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন অভিনেতা আদিল হুছেইন, চলচ্চিত্ৰ নিৰ্মাতা ৰীমা দাস। দুয়োৱে ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰীসহ কৰ্তৃপক্ষক আহ্বান, গছবোৰ নকটাকৈ পথ সম্প্ৰসাৰণৰ বিকল্প ব্যৱস্থা গ্ৰহণৰ বাবে। গছ আমাৰ ৰাস্তাৰ দুয়োপাশে থকা গছবিলাক, আৰু সেই গছবিলাক নোহোৱাকৈ মই গোৱালপাৰালৈ অহাৰ কথাটো কেতিয়াও চিন্তা কৰিব নোৱাৰোঁ। এই ৰাস্তাটো আমাৰ খুব প্ৰয়োজন, আৰু ৰাস্তাৰ কাষত যিখিনি গছ আছে সেইখিনি যেনেকৈ মই ভাবোঁ যে এইখিনি আমাৰ ঐতিহ্যৰ নিচিনা, আৰু এইখিনি মই কেইবাবাৰো নিজেও চাইছোঁগৈ। আৰু এই বৃহৎ বৃহৎ গছকেইজোপা নোহোৱা হৈ গ'লে বহুত ক্ষতি হ'ব। কিন্তু প্ৰশ্ন হৈছে, গছবোৰ বাচি থাকিবনে, নে ধেমাজিৰ জোনাইত দেখা দৃশ্যই দেখা যাব 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিটো? জোনাইৰ পৰা সত্য হাজৰিকা আৰু ছয়গাঁৱৰ পৰা বিশ্বজিৎ দাস, ৰিপৰ্ট NKTV+।